বন্ধু সকল, নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে দেউতাকে নমিক বিমানৰ মাকত যে ঘৰৰ পৰা ওলাই যোৱাৰ আগত তেওঁৰ ওচৰলৈ গৈছিল এই কথাটো জনায়। এতিয়া নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম নমিয়ে দেউতাকক মাকতক ঘৰলৈ উভতাই লৈ আহিবলৈ ক'ব। সেইবাবে বিষ্ণুৱে বিমানৰ মাকক ফোন কৰিব। এতিয়া বাৰু মাকে বিষ্ণুক কি ক'ব জানিবলৈ পাব আপোনালোকে নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। এইফালে বিমানৰ নমিয়ে মূৰ্চনাক ঘৰৰ পৰা ওলাই যাবলৈ কয় আৰু মূৰ্চনায়ো নিজৰ ভুল বুজি পায় আৰু মাকৰ লগত ঘৰলৈ উভতি যায়। এতিয়া বাৰু সঁচাকৈ মূৰ্চনা চিৰদিনৰ বাবে বিমানৰ জীৱনৰ পৰা আঁতৰি যাবনে বাৰু? নমি আৰু কাজলে বিমানক বুজাবলৈ চেষ্টা কৰিছে যদিও বিমানে মাকত ঘৰ এৰি যোৱা কথাটো সহজভাৱে ল'ব পৰা নাই। এতিয়া বাৰু বিমানে কি কৰিব? সঁচাকৈ নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু নমি ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।